অসমৰ এখন জিলাৰ এজন জিলা আয়ুক্তই এখন ডাঙৰ বিদ্যালয়ত যিমানখিনি ছেকেণ্ডেৰী টিচাৰ আছে তেওঁলোকৰ এদিন পৰীক্ষা পাতিলে ক'লে পৰীক্ষাটো পাতক ফিফটি পাৰ্চেণ্ট টিচাৰ ফেইল কৰিছে ফিফটি পাৰ্চেণ্ট টিচাৰ ফেইল কৰিছে তাৰমানে তেওঁলোকে ত্ৰিশ নম্বৰ নাপালে দেশৰ ভিতৰত ত্ৰিশ নম্বৰ নাপালে চ' এইটো এটা বহুত ডাঙৰ এলাৰ্মিং স্থিতি ষ্টুডেণ্ট কি হৈছে তাৰ গল্প নাই প্ৰথমতে দৰমহাটো ঠিকমতে চলি আছে মই সুধিছোঁ স্কুল কেনে চলিছে ঠিকে চলি আছে দৰমহা পাতি ঠিকমতে চলি আছে প্ৰাইভেট স্কুলৰ টিচাৰে মোক কৈ আছে এজনে ছেভেণ্টি এইট পাইছেণ্ট হোৱাট ইজ ইজ অবজেক্টিভ ষ্টুডেণ্ট আমাৰ টিচাৰৰ অবজেক্টিভ দৰমহা স্কুলবিলাকৰ মানদণ্ড নিৰূপণ কৰাৰ কাৰণে এটা অথৰিটি সৃষ্টি কৰা হৈছে আৰু এই ত্ৰিপুল এছ এৰ অধীনতে স্কুল কুৱালিটি এচেচমেণ্ট এণ্ড এক্ৰিটেশ্যন ফ্ৰেমৱৰ্ক এটা প্ৰস্তুত হ'ব প্ৰচেছ অফ ট্ৰিপুলেবল টু অল স্কুল ইভেন ফৰ দ্য প্ৰাইভেট স্কুল এছ ইজিং টু বিগুলেটৰি বডিট টিচ ইজ নট এন ইনচন পাৰপজ ইজ টু আপগ্ৰেড দ্য ষ্টেণ্ডাৰ্ড অফ আছে আপোনালোকে স্কুল এচেচমেণ্ট কৰিব আমি এটা ফ্ৰেমৱৰ্ক বনাম স্কুলৰ এছেচমেণ্ট হ'ব সেই স্কুলৰ এচেচমেণ্টত টিচাৰ এছেচমেণ্টটো থাকিবনে নহয় কাৰণ টিচাৰ এচেচমেণ্টটো কৰিব নোৱাৰিলে আমি প্ৰকৃতাৰ্থত স্কুল এছেচমেণ্ট কৰিব নোৱাৰিম এই বিষটোকো আপোনালোকক মই চাবৰ কাৰণে অনুৰোধ জনাই শিক্ষা বিভাগত এইটো হৈছে দেৰ উইল বি কণ্টিনিছ যে প্ৰতি বছৰেই শিক্ষক শিক্ষয়িত্ৰীসকলক খুব ভাল অৰ্গেনাইজড ৰেচিডেঞ্চিয়েল কোৱালিটি ট্ৰেইনিং তেওঁলোকে যাতে পায় মানে ভেকু ভৰ্ণা নহয় টিচাৰ ট্ৰেইনিং চিৰিয়াছ টিচাৰ ট্ৰেইনিং প্ৰগ্ৰেম আমি কৰিম তাৰ বাজেট বিচাৰিছোঁ হয় ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় জানিব পাৰিলে যে এতিয়াৰে পৰা আমাৰ ৰাজ্যৰ প্ৰতিখন বিদ্যালয়তে গুণোৎসৱৰ বাহিৰেও নাকৰ দৰে এছেচমেণ্ট অনুষ্ঠিত হ'ব আৰু এই এচেচমেণ্ট কেৱল বিদ্যালয় আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে নহয় বৰং শিক্ষক কৰ্মচাৰীসকলৰ বাবেও অনুষ্ঠিত হ'ব ইয়াৰ বাহিৰেও ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলে আৱাসিক প্ৰশিক্ষণত অংশগ্ৰহণ কৰিব লাগিব শিক্ষামন্ত্ৰী ৰণোজ পঘু ডাঙৰীয়াই এচ চি আই টিক আহ্বান জনাইছে যে ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে প্ৰতি বছৰে কঠোৰ আৱাসিক প্ৰশিক্ষণ অনুষ্ঠিত কৰিব লাগে গতিকে ছাৰ বাইদেউসকল এয়া নিশ্চয় ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে এটা কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়াৰে পৰা ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলে এটা বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব গতিকে ছাৰ বাইদেউসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা স্বাৰ্বদয়াসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ